পুরো খবর রাজ্যত এটা ভয়ঙ্কর বান পরিস্থিতি আর হাহাকার পরিবেশে বিরাজ করেছে বানাক্রান্তর মাজত আর বানাক্রান্তক সহায় করিবর বাবে এবার সাংসদ গৌরব গগৈ নতুন ফর্মুলা নতুন ফর্মুলার জৰিয়তে এটা বানাক্রান্তর কাখলৈ যোৱাৰ চেষ্টা চলাইছে সাংসদ গৌরব গগৈ আর তার পাছতে সরকারক পরামর্শ দিছে যে বিশেষ টেকনোলজির জৰিয়তে রাজ্যত হবলগিয়া ভয়াবহ পরিবেশ বা বতৰৰ সলনি রূপ পৰিৱৰ্তনৰ সন্দৰ্ভত আগতীয়াকৈ জাননী দিয়ক আৰু তাৰ পাছতে সজাগতামূলক ব্যৱস্থা গ্ৰহণ কৰক আৰু কি এই নতুন ফৰ্মুলা গৌৰৱ গগৈ নতুন ফৰ্মুলা কি আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম আৰু বিশেষ টেকনলজিৰ যোগে বৰষুণৰ খবৰ আগতীয়াকৈ জনাওক বুলি এতিয়া গৌৰৱ গগৈৰ দাবী আৰু বানপানীৰ তথ্য আগতেই সদৰি কৰক ৰাজ্যবাসীক ৰাজ্যবাসীক আগতেই বানপানীৰ তথ্য প্ৰদান কৰক লগেলগে নিরাপদ স্থানলৈ অনাও আনক গাঁওবাসীক প্লাবিত হবলগীয়া অঞ্চলত আগতীয়াকৈ সতর্কবাণী প্রেরণ করক আর তার পাছত নিরাপদ স্থানলৈ আনক বানাক্রান্ত সহায় করবলে এটা গৌরব গগৈ নতুন ফর্মুলা অবলম্বন করেছে গৌরব গগৈয়ে মাজুলীর বানাক্রান্তর কাষলৈ গৈ এটা গৌরব গগৈ এই ঘোষণা করেছে গৌরব গগৈয়ে বানপানীর খবর আগতীয়াকৈ জানাবলৈ সরকারক পরামর্শ দিছে এটা সাংসদ গৌরব গগৈয়ে আর বিশেষ টেকনোলজির যোগেদি বৰষুণৰ খবৰ আগতীয়াকৈ জনাওক বতা বৰষুণৰ খবৰ আগতীয়াকৈ ৰাজ্যবাসীক জনাওক বানপানীৰো তথ্য আগতেই সদৰি কৰক ৰাজ্যবাসীক যে বান আহিব পাৰে গতিকে সাৱধান হওক বুলি এনেদৰে সতৰ্কবাণী জাৰি কৰক বুলি উল্লেখ কৰিছে লগেলগে নিৰাপদ স্থানলৈ আনক গাঁওবাসীক যিখন গাঁৱত বানপানী হোৱাৰ সম্ভাৱনা আছে সেই গাঁওবাসীক নিৰাপদ স্থানলৈ অনা নিয়াৰ ব্যৱস্থা কৰক বানাক্রান্তক সহায় করবলে এনেদরে এটা মাজুলীত উপস্থিত হয়ে সাংসদ গৌরব গগৈয়ে নতুন ফর্মুলার কথা অবলম্বন করা পরিলক্ষিত হয়েছে বিশেষ টেকনোলজির যোগেদি এনেদরে এটা রাজ্যবাসীক বতরর বাতরি প্রদান করক বলে এটা উল্লেখ করেছে সাংসদ গৌরব গগৈয়ে আর তার পাছতে রাজ্য সরকারক পরামর্শ আগবাইছে গৌরব গগৈয়ে গৌরব গগৈ মন্তব্য আছে কি কৈছিল গৌরব গগৈ আমি সেই মন্তব্য আগবার চেষ্টা করি তো এই সময়ত কলোৱে যে আজি তাৰ বৰ্তমানৰ টেকনলজি যুগ আজি তাৰিখত আমাৰ ছেটেলাইটৰ যুগ আমি চন্দ্ৰায়ন যেনেকৈ আমি স্পেচত আমি পঠাই আছোঁ তেতিয়া আমি জানো যে বৰষুণৰ পেটাৰ্ণবোৰ আমি চাই আছোঁ যে আজি তাৰিখত ক্লাইমেট চেঞ্জৰ সময়ত একে সময়ত হঠাতে যথেষ্ট বৰষুণ হৈ যায় সেইকাৰণে পানী আগৰ দৰে লাহে লাহে বাঢ়ি নাযায় পানীটো একে সময়ত যথেষ্ট বাঢ়ি যায় আৰু যদি আমি নিজৰ ৰাইজক আগৰ পৰা আমি ক'ব পাৰোঁ যে তেওঁলোকে নিজৰ বস্তুখিনি সামগ্রীবোৰ তেওঁলোকে ক'ৰবাত বেলেগ এটা ঠাইত লৈ যাওক তেতিয়া ৰাইজবোৰ আগৰ পৰাই অৱগত হৈ থাকে তেওঁলোকৰ ইমান ক্ষতি নহয় আৰু আমি আগৰ পৰাই আমি গম পাওঁ যে ক'ত আমাৰ ষ্ট্ৰাকচাৰেল য'ত প্ৰব্লেম আছে আজি আপোনালোকে দেখিছে যে য'ত ছিঙিছে তাত কাম হোৱা নাছিলে য'ত বৰ্তমান য'ত এটা ঠাইতে প্ৰটেকশ্যনৰ কাম কৰা গ'ল যদি অলপ টেকন'লজিৰ যোগেদি আমি গম পাওঁ যে নহয় ইয়াৰ অৱস্থা দুৰ্বল আমি চেন্সৰ জৰিয়তে আমি যদি গম পাওঁ যে নহয় ইয়াতো বেগ পেলাব লাগে তেতিয়া এইখিনি কাম আমি সেইদিনাই আমি কৰিব পাৰিলোহেঁতেন আমাৰ কিছু আমাৰ বিভাগৰ গাফিলিটিৰ কাৰণে আজি এনেকুৱা এটা পৰিস্থিতি আমি দেখা পাইছোঁ নাই চাওক মইতো এই সময়ত ক'লোৱে যে আজি বৰ্তমানৰ টেকন'লজি যুগ আজি তাৰিখত আমাৰ ছেটেলাইটৰ যুগ আমি চন্দ্ৰায়ন যেনেকৈ আমি স্পেচত আমি পঠাই আছোঁ তেতিয়া আমি জানো যে বৰষুণৰ পেটাৰ্ণবোৰ আমি চাই আছোঁ যে আজি তাৰিখত ক্লাইমেট চেঞ্জৰ সময়ত একে সময়ত হঠাতে যথেষ্ট বৰষুণ হৈ যায় সেইকাৰণে পানী আগৰ দৰে লাহে লাহে বাঢ়ি নাযায় পানীটো একে সময়ত যথেষ্ট বাঢ়ি যায় আৰু যদি আমি নিজৰ ৰাইজক আগৰ পৰাই আমি ক'ব পাৰোঁ যে তেওঁলোকে নিজৰ বস্তুখিনি সামগ্ৰীবোৰ তেওঁলোকে ক'ৰবাত বেলেগ এটা ঠাইত লৈ যাওক তেতিয়া ৰাইজবোৰ আগৰ পৰাই অৱগত হৈ থাকে তেওঁলোকৰ ইমান ক্ষতি নহয় আৰু আমি আগৰ পৰাই আমি গম পাওঁ যে ক'ত আমাৰ ষ্ট্ৰাকচাৰেল য'ত প্ৰব্লেম আছে আজি আপোনালোকে দেখিছে যে য'ত ছিঙিছে তাত কাম হোৱা নাছিলে য'ত বৰ্তমান য'ত এটা ঠাইতে প্ৰটেকশ্যনৰ কাম কৰা গ'ল যদি অলপ টেকন'লজিৰ যোগেদি আমি গম পাওঁ যে নহয় ইয়াৰ অৱস্থা দুৰ্বল আমি চেন্সৰ জৰিয়তে আমি যদি গম পাওঁ যে নহয় ইয়াতো বেগ পেলাব লাগে তেতিয়া এইখিনি কাম আমি সেইদিনাই আমি কৰিব পাৰিলোহেঁতেন আমাৰ কিছু আমাৰ বিভাগৰ গাফিলিটিৰ কাৰণে আজি এনেকুৱা এটা পৰিস্থিতি আমি দেখা পাইছোঁ নাই চাওক মইতো এই সময়ত ক'লোৱে যে আজি বৰ্তমানৰ টেকন'লজিৰ যুগ আজি তাৰিখত আমাৰ ছেটেলাইটৰ যুগ আমি চন্দ্ৰায়ন যেনেকৈ আমি স্পেচত আমি পঠাই আছোঁ তেতিয়া আমি জানো যে বৰষুণৰ পেটাৰ্ণবোৰ আমি চাই আছোঁ যে আজি তাৰিখত ক্লাইমেট চেঞ্জৰ সময়ত একে সময়ত হঠাতে যথেষ্ট বৰষুণ হৈ যায় সেইকাৰণে পানী আগৰ দৰে লাহে লাহে বাঢ়ি নাযায় পানীটো একে সময়ত যথেষ্ট বাঢ়ি যায় আৰু যদি আমি নিজৰ ৰাইজক আগৰ পৰাই আমি ক'ব পাৰোঁ যে তেওঁলোকে নিজৰ বস্তুখিনি সামগ্ৰীবোৰ তেওঁলোকে ক'ৰবাত বেলেগ এটা ঠাইত লৈ যাওক
এটা রাইজবোৰ আগৰ পৰাই অৱগত হৈ থাকে তেওঁলোকৰ ইমান ক্ষতি নহয় আৰু আমি আগৰ পৰাই আমি গম পাওঁ যে ক'ত আমাৰ ষ্ট্ৰাকচাৰেল য'ত প্ৰব্লেম আছে আজি আপোনালোকে দেখিছে যে য'ত চিঙিছে তাত কাম হোৱা নাছিলে য'ত বৰ্তমান য'ত এটা ঠাইতে প্ৰটেকশ্যনৰ কাম কৰা গ'ল যদি অলপ টেকন'লজিৰ যোগেদি আমি গম পাওঁ যে নহয় ইয়াৰ অৱস্থা দুৰ্বল আমি চেন্সৰ জৰিয়তে আমি যদি গম পাওঁ যে নহয় ইয়াত ইয়াতো বেগ পেলাব লাগে তেতিয়া এইখিনি কাম আমি সেইদিনাই আমি কৰিব পাৰিলোহেঁতেন আমাৰ কিছু আমাৰ বিভাগৰ গাফিলিটিৰ কাৰণে আজি এনেকুৱা এটা পৰিস্থিতি আমি দেখা পাইছোঁ নাই চাওক মইতো এই